Hello, good morning. 집이 보라나 개띠 때 마카이 개띠 때 이기나 마카이 루피보 고이기나 해서 레비 아이 또 살비기 하세요 너네 뭐 아 부카투 이니까 마카이 뿌라 가야 돼서 오이 저또 저또 틱 가세 에 기라가 부카세 너네 ভাল হ'ব না বিয়ে হ'ব নাজানে হ'লেবি মাকাইটো ভাল ভাল থাকিছিলে মাকাই পূৰা পোকা পূৰা পূৰা ই অপুৰ অপুৰ পূৰা ঠিক খাইছেতো পোকাইটো ক'ত পূৰা আহিছে নাজানে পইলাটো পইলাটো এনেকুৱা নকৰে আজিকালি কি আছে নাজানে এনেকুৱা ঠিক ইগ্ৰীৰ পৰা বিজন চাপ্লাই অহা পিছতেতো চব এনেকুৱা হৈ গৈছে পইলাটো আমিখান পইলাটোৱে বোকা এইটো নিচিনাটো একটাবি মাকাই খান নাখায় আজিকালিতো এনেকুৱা খাই আছে খালেবি একো নহয় বোকা খালেবি তাইবি চবটো খাব নাপাৰিব লা এনেকুৱা মাকি আমিজনে এনেকুৱা মাকাই খেতিতে যা আছে হ'লে যেন বেছি গৰম আছে ফিজৰ নহ'লেতো ফিজৰ দুই ঘণ্টা চাৰ বাজি নিচিনাতে যায় কিনে সাত বাজি আঠ বাজি নিচিনা ঘৰতে নলালেতো কাম কৰিব নাপাৰে মাকাই লা খেতিটো ইমান দৌৰ অপুৰ্তা ঘালি কেনে আছে হ'লেবি আজিকালি চত্ত চত্ত ওলা আছে এনেকুৱা আছে হ'লেবি মাকাইটো ঠিক উঠি আছে হ'লেবি পোকাটো কি আছে নাজানে এইটোতো দাৱাই পূৰা মৰাব লাগিব মানখান কোৱাটো কোনোবা চাৰ্ফ চাৰ্ফ লৈ কেনে ওপৰতে হালিছে কৰিলেতো মৰি যায় এনেকুৱা কয় কোনোবাটো কি কি হালিলে মৰি যায় এনেকুৱা কয় হ'লেবি হাৰাব নাপাৰোঁ দাৱাই বি হালিলে বি পোকা আপোনখান কিয় দেখাই দিব মানখান প্ৰায় কেনেকুৱা পোকা পোকা পৰা ঠিক খাই আছেতো ভিতৰতে ইটো আছে তিয় পোকা মাকাই খালা পোকাটো ইটো আছে আপোনখান ফালে বি এনেকুৱা খায় না নাই নাজানে আপোনখান বি খাইছে কয়লে এনেকুৱা একটা গাছতে দুইটা তিনিটা বি থাকেতো আৰু পূৰা ভিতৰতে খা পৰা উঠিব নাপাৰে চব মৰি যায় আৰু এইটো ওপৰতে দিন বি বেছি কাৰা আছে তাই ভিতৰতে পূৰা খাইলেতো মৰি যায়তো এইটোৰ পৰা পোকাটো আমিখান বেছি আমিখান লগা দুশমান হৈ যাইছে